Rakesh Paul's Sampatti Kiman Kotkot Ase Rakesh Paul's Sampatti CBI Anukhandanor Bisphorok Totthyo Sampattir Pahar Gorise APSC-r Khalanayoke APSC-r Opoharito Adhyaksho Rakesh Paul's Sampattir Todonto Kori Soku Kopalo Dusise Anukhandankari Sanstha CBI APSC-r Adhyaksho Pot Labh Kori Ek Prokar Kuberor Dore Sampattir Pahar Gorisil Rakesh Paul CBI অনুসন্ধানত উন্মোচিত হৈছে ৰাকেশ পালৰ সম্পত্তিৰ অগাধ তালিকা ভ্ৰষ্টাচাৰী ৰাকেশ পালৰ 92.5% অবৈধ সম্পত্তিৰ তথ্য লাভ CBI গুৰগাঁও কলকাতাত আছে ৰাকেশ পালৰ সম্পত্তি গুৱাহাটীৰ তিনি ঠাইত আছে ফ্লেট আৰু ভূমি পালৰ পত্নীৰ নামত ভঙাগড়ত ফ্লেট CBI নিয়মীয়া তদন্তত খেহতীয়া কৈ ৰাকেশ পালৰ ওপৰি অনুসন্ধান চলিব পালৰ আত্মীয়ৰ সম্পত্তিৰো মন কৰিবলগে যে আদালতত CBI নিয়মীয়া তদন্তৰ আৰ্জি নাকচ কৰিবলৈ উচ্চতম ন্যায়ালয়ৰ কৰণাপন্ন হৈছিল ৰাকেশ পাল ন্যায়ালয়ৰ ৰায়ৰ পিছত এতিয়া CBI তদন্তত পালৰ সম্পত্তিৰ আৰৰ বহু বিস্ফোৰক তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ